নমস্কাৰ বন্ধু বান্ধৱীসকল মই ধনজিৎ কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ থাৰ্টি ডেজ স্পেচিয়েল ক'ৰ্চটোলৈ আৰু বন্ধুসকল লৈ আহিছোঁ আপোনালোকৰ মাজলৈ ইয়াৰে মেথছৰ তিনি নম্বৰ ক্লাছটো আৰু খুবেই সুন্দৰ এটা ক্লাছ আজি পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আজি আমি এই ক্লাছটোত আলোচনা কৰিম ছিম্প্লিফিকেশ্যন সম্পৰ্কে অৰ্থাৎ চিম্প্লিফিকেশ্যনৰ ফুল কনচেপ্ট প্লাছ ইয়াৰ লগত ৰিলেটেড মানে আমি বহুকেইটা বিভিন্ন ধৰণৰ প্ৰশ্ন আজি আমি এই ক্লাছটোত আলোচনা কৰিম গতিকে আপোনালোকে সকলোৱে ভিডিঅ'টো একেবাৰে সম্পূৰ্ণকৈ শেষলৈকে চাব কিয়নো যিকেইটা প্ৰশ্ন মই আজি আপোনালোকৰ মাজলৈ লৈ আছোঁ আটাইকেইটা প্ৰশ্নই বহুতেই বেছি গুৰুত্বপূৰ্ণ হয় যিকোনো কম্পিটিটিভ এক্সামৰ বাবে গতিকে বন্ধুসকল ভিডিঅ'টো আপোনালোকে ধুনীয়াকৈ শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ পোনপ্ৰথমে আপোনালোক সকলোকে জনাই ল'ব বিচাৰিছোঁ যে যদি আপোনালোকে যিকোনো ধৰণৰ এডুকেশ্যনেল ইনফৰ্মেশ্যন মেথছৰ বিভিন্ন ধৰণৰ কুৱেশ্যন এনচাৰ আৰু যদি আপোনালোকে মেথছৰ মোক টেষ্ট নাইবা কুইজত অংশগ্ৰহণ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলত জইন হ'ব পাৰে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে বন্ধুসকল এতিয়া আমি পোনে পোনে আগবাঢ়িছোঁ আজিৰ ক্লাছটোৰ মূল বিষয়বস্তুৰ মাজলৈ আৰু যিহেতু আজি আমাৰ মূল বিষয়টো হৈছে চিম্প্লিফিকেশ্যন অৰ্থাৎ সৰলীকৰণ গতিকে সৰলীকৰণ বুলি কোৱাৰ লগে লগে তাত আপোনালোকে কেনেকুৱা ধৰণৰ প্ৰশ্নবোৰ দেখিবলৈ পাব যিটো প্ৰশ্নত আপোনালোকৰ মানে হৰণো থাকিব বা পূৰণো থাকিব বা যোগ বিয়োগ আটাইবিলাক চিনে তেনেকুৱা ধৰণৰ প্ৰশ্নবিলাকত আপোনালোকে দেখিবলৈ পাব আৰু এই গোটেইখিনি আপোনালোকে কি কৰিব লাগিব ইয়াতে সমাধান কৰিব লাগিব আৰু এই কনচেপ্টটোকে কি বুলি কোৱা হয় মানে সৰলীকৰণ বুলি কোৱা হয় অৰ্থাৎ যোগ বিয়োগ পূৰণ হৰণ দীৰ্ঘমাত্ৰা বন্ধনী এনেকুৱা বহুকেইটা আপোনালোকে অপাৰেচন ইয়াতে দেখিবলৈ পাব আৰু এনেকুৱা ধৰণৰ প্ৰশ্নসমূহতে মানে বহুকেইজনে ভুল কৰি আহে নিশ্চয় আপোনালোকেও জানে গতিকে ধুনীয়াকৈ আপোনালোকে চাই থাকিব ফুল কনচেপ্ট আপোনালোকক আজি বুজাই দিয়া হ'ব যে এই যিটো চিম্প্লিফিকেশ্যন চিম্প্লিফিকেশ্যন বুলি কোৱাৰ লগে লগে আপোনালোকে জেনেৰেলি দুই প্ৰকাৰৰ চিম্প্লিফিকেশ্যন দেখিবলৈ পাব এক প্ৰকাৰ হৈছে বদমাছ চিম্প্লিফিকেশ্যন আৰু আন প্ৰকাৰ হৈছে এলজাব্ৰিক চিম্প্লিফিকেশ্যন এতিয়া দুয়োটা প্ৰকাৰে আপোনালোকক এতিয়া পোনপ্ৰথমে মই যিটো বদমাছ মানে চিম্প্লিফিকেশ্যন সেইখিনি বস্তু ধুনীয়াকে অকণমান আপোনালোকক বুজাই ল'বলৈ ওলাইছো যে বদমাছ বুলি কোৱাৰ লগে লগে একচুৱেলি বদমাছ বুলি কোৱা হয় আৰু বি বদমাছ এটা ফেমিলি হয় য'ত কি থাকে সাতটা মেম্বাৰ থাকে আৰু সেই সাতটা মেম্বাৰৰ দ্বাৰা গঠিত এই পৰিয়ালটোৱে মানে এনেকুৱা ধৰণৰ যিমানখিনি প্ৰশ্ন আছে সেই গোটেইখিনি প্ৰশ্নক তেওঁলোকে কি কৰিব পাৰে হেণ্ডেল কৰিব পাৰে এতিয়া আমি পোনপ্ৰথমে সেই পৰিয়ালটোৰ বিষয়ে অকণমান জানিলেও আহকে ফেমিলিৰ কথা মই আপোনালোকক কৈছোঁ এই ফেমিলিটো জেনেৰেলি ইয়াতে কেইটা মেম্বাৰ আছে সাতটা মেম্বাৰ আছে আৰু ইয়াৰে আটাইতকৈ যিটো ডাঙৰ মেম্বাৰ বা যিটো এই ফেমিলিটোৰ বছ সেই বছটো কোনে হয় ভি হয় অৰ্থাৎ মই আপোনালোকক অকণমান আগতে নামটো কৈছোঁৱেই যে ভি বদমাছ হয় কি এই ফেমিলিটোৰ নাম আৰু ইয়াৰে ভি হৈছে আটাইতকৈ ডাঙৰ মানুহ মানে এই ফেমিলিটোৰ অৰ্থাৎ বছ হয় ফেমিলিটোৰ আৰু ইয়াক কেনেদৰে বুজোৱা হয় এডাল মাত্ৰা চিনেৰে অৰ্থাৎ ভি মানে কি হয় ভিন কুলাম মানে দীৰ্ঘ মাত্ৰা ঠিক আছে তাৰপিছত এই ফেমিলিটোত কোন মেম্বাৰ আহিব তাৰপিছত আহিব বি অৰ্থাৎ বি মানে হৈছে আমাৰ ব্ৰেকেটখিনি ব্ৰেকেট বুলি কোৱাৰ লগে লগে ইয়াতে আকৌ তিনিটা ব্ৰেকেট আপোনালোকে দেখিবলৈ পাব আৰু তাৰ ভিতৰত চবচে প্ৰথমে আপোনালোকে প্ৰিফাৰেঞ্চ দিব লাগিব এই চন্দ্ৰ বন্ধনীটোক তাৰপিছত আপোনালোকে প্ৰিফাৰেঞ্চ দিব লাগিব কুটিল বন্ধনীটোক আৰু শেষত আপোনালোকে প্ৰিফাৰেঞ্চ দিব লাগিব কাক এই বৰ বন্ধনীটোক ঠিক আছে তাৰপিছত মানে ইয়াতে ফেমিলি মেম্বাৰ কোন আহিব অ' আহিব আৰু অ' মানে জেনেৰেলি আমি অফ বুলি কওঁ আৰু অফ বুলি কোৱাৰ লগে লগে আপোনালোকে পূৰণে কৰিব লাগিব আৰু যদি কেতিয়াবা আপোনালোকৰ এই ওপৰত যদি কি বুলি কয় মানে পাৱাৰ দিয়া থাকে তেতিয়াহ'লেও আপোনালোকে তাত মানে অফৰ ঠাইত সেই কামখিনি আপোনালোকে কৰিব লাগিব তাৰপিছত আপোনালোকৰ আহিব ডি ডি মানে হৈছে আপোনালোকৰ ডিভিজন মানে আপোনালোকে হৰণ কৰিব লাগিব তাৰপিছত তাৰপিছত এম এম মানে হৈছে মাল্টিপ্লিকেশ্যন অৰ্থাৎ পূৰণ তাৰপিছত আপোনালোকৰ আছে এ এ মানে হৈছে এডিশ্যন মানে যোগ আৰু এছ মানে কি হৈছে ছাবট্ৰেকশ্যন হয়নে অৰ্থাৎ বিয়োগখিনি তাৰপিছত কৰিব লাগিব অৰ্থাৎ এই যি বহুকেইডাল অপাৰেচন আপোনালোকে যি দেখা পায় এটা প্ৰশ্নত তাত আপোনালোকে চবচে ফাৰ্ষ্ট কি কৰিব লাগিব দীৰ্ঘমাত্ৰাৰ কাম কৰিব লাগিব তাৰপিছত আপোনালোকে ব্ৰেকেটছৰ কাম কৰিব লাগিব তাৰপিছত আপোনালোকে অ'ফৰ কাম কৰিব লাগিব তাৰপিছত ডিভিজন তাৰপিছত আপোনালোকে মাল্টিপ্লিকেশ্যন তাৰপিছত আপোনালোকে এডিশ্যন আৰু একেবাৰে শেষ হ'লে আপোনালোকে ছাবসক্ৰেপশ্যন অৰ্থাৎ বিয়োগৰ কামখিনি কৰিব নিশ্চয় আপোনালোকে বদমাছৰ যিটো কনচেপ্ট সেই কনচেপ্টটো ধুনীয়াকৈ ক্লিয়াৰ কৰিব পাৰিছে এতিয়া সেই কনচেপ্টটোত যদি আমি এই পুনৰ কুৱেশ্যনটোত যদি আমি এপ্লাই কৰি দিওঁ তেতিয়াহ'লে আমি ইয়াতে কেনেকৈ কৰিব লাগিব তো ইয়াতে আমি কি দেখিছোঁ যে ইয়াতে হৰণ চিন আছে যোগ চিন আছে পূৰণ চিন আছে এতিয়া আমি চবচে ফাষ্ট কাৰ কাম কৰিব লাগিব বোলে আমি চবচে ফাষ্ট ইয়াতে কি কৰিব লাগিব হৰণৰ যিখিনি কাম আছে হৰণখিনি কৰিব লাগিব এতিয়া ত্ৰিছক যদি আমি মাইনাছ পাছেৰে হৰণ কৰোঁ তেতিয়াহ'লে উত্তৰ আমি পাম বোলে ত্ৰিছক মাইনাছ পাছেৰে হৰণ কৰিলে আমি পাম কিমান মাইনাছ ছয় পাম হয়নে পামনে ত্ৰিছক যদি আমি মাইনাছ পাছেৰে হৰণ কৰোঁ আমি মাইনাছ ছয় পাম তাৰপিছত যিখিনি যেনেকৈ আছে সেইখিনি আমি তেনেকৈ ৰাখি দিম মানে প্লাছ ফ'ৰ তাৰপিছত আছে কি পুৰণ মাইনাছ টু হয়নে তাৰপিছত আছে কি শেষত প্লাছ ফ'ৰ্টিন হয়নে এতিয়া আমি কাৰ কাম কৰিম ইয়াতে মানে হৰণৰ কামখিনি উঠি গ'ল এতিয়া আমি কাৰ কাম কৰিব লাগিব ইয়াতে পূৰণৰ কাম কৰিব লাগিব এতিয়া চাওক টুটো ক'ত আছে মাইনাছত আছে তাৰপিছত এই প্লাছ চাৰি আৰু মাইনাছ দুই এইটো কি আছে পূৰণ হৈ আছে হয়নে গতিকে চাইড দুগুণ কিমান বোলে চাই দুগুণ হৈছে আঠ এতিয়া প্লাছটো আছে মানে চাৰিটো আছে প্লাছত আৰু ইপিনে দুইটো আছে মাইনাছত হয়নে গতিকে প্লাছে মাইনাছে কিমান হ'ব ইয়াতে মাইনাছ হ'ব তাৰপিছত শেষত কি আছে প্লাছ ফ'ৰটিন আছে এতিয়া আমি কি কৰিম ইয়াতে আমি কি কৰিম যে ইয়াতে আমি চাব লাগিব মাইনাছ আৰু প্লাছ যিহেতু আছে গতিকে আমি এইটো কনচেপ্ট জানিব লাগিব ইয়াতে মাইনাছ কেইটা আছে আৰু প্লাছ কেইটা আছে মানে ধাৰ কিমান আছে আৰু জমা কিমান আছে ধৰি লওক এই এজন মানুহ ছয় টকা বেলেগক দিব আছে আঠ টকা আৰু বেলেগ এটাক দিব আছে আৰু বেলেগ এজনৰ পৰা চৈধ্য টকা পাব আছে এতিয়া ট'টেল দিব কিমান আছে ছয় বেলেগক দিব আছে আঠ বেলেগক দিব আছে হয়নে নহয় ত' আঠে ছয় ট'টেল কিমান দিব আছে চৈধ্য বেলেগক দিব আছে আৰু চৈধ্য বেলেগৰ পৰা কি আছে পাবও আছে ত' মাইনাছ ফ'ৰ্টিন প্লাছ ফ'ৰ্টিন আমি পাই গ'লোঁ ত' ইহঁত দুটা কাট কোট গৈ কিনে কি থাকিব ইয়াতে জিৰ' থাকিব অৰ্থাৎ এই যিটো কুৱেশ্যন এই কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ কিমান হ'ব চি নম্বৰ অপশ্যনটো হ'ব আৰু এইটোৱে ইয়াৰে শুদ্ধ উত্তৰ নিশ্চয় আপোনালোকে কনচেপ্টটো বুজি পাইছে পাইছেনে তো এনেকুৱা ধৰণৰ প্ৰশ্নই আপোনালোকে পৰীক্ষাত দেখিবলৈ পাব বহুত বিশেষ তেনেকুৱা টান নাহে কিন্তু এইটো একেবাৰে বেছিক হয় আৰু ইয়াৰ লগত ৰিলেটেড আমি কিছুমান আৰু প্ৰশ্ন আজি আমি ক্লাছত আলোচনা কৰিম গতিকে ধুনীয়াকৈ আপোনালোকে ক্লাছটো কৰি থাকে এতিয়া আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজুলী খুব সুন্দৰ হয় এই প্ৰশ্নটো ইয়াতে আমাক কি কৈছে ওৱান ছিক্সটি নাইন ডিভাইড টুৱেণ্টি ছিক্স অফ হাফ মাইনাছ ফ'ৰ্টিন বাই ফিফটিন ইনটো ফাইভ বাই ফ'ৰ ফাইভ বাই ইয়াতে ফ'ৰ হ'ব দেই ফাইভ বাই ফ'ৰ ন ঠিকে আছে তাৰপিছত আছে আমাৰ কিমান ফাইভ বাই ফ'ৰ নহয় দেই ফাইভ বাই ছেভেন আছিলে দেই ফাইভ বাই ছেভেন তাৰপিছত আছিলে নাইন বাই টু হয়নে গতিকে এইটো যদি আমি এতিয়া ধুনীয়াকৈ ইয়াক চিম্প্লিফিকেশ্যন কৰোঁ তেতিয়াহ'লে আমি উত্তৰ কি পাম চাওক পোনপ্ৰথমে আমি ইয়াতে কি কৰিব লাগিব আমি ইয়াতে দেখিছোঁ যে অফ আছে গতিকে আমি অফৰ কাম চবচে ফাষ্ট কৰিব লাগিব গতিকে বাকীখিনি যেনেকৈ আছে তেনেকৈ থাকক ওৱান ছিক্সটি নাইন ডিভাইড টুৱেণ্টি ছিক্স অফ হাফ মানে টুৱেণ্টি ছিক্স অফ হাফ মানে কিমান হ'ব অফ মানে পূৰণ পূৰণ হ'লে কি হ'ব টুৱেণ্টি ছিক্সৰ লগত যদি হাফ পূৰণ হয় তেতিয়াহ'লে কিমান হ'ব টুৱেণ্টি ছিক্সৰ লগত যদি হাফ পূৰণ হয় তেতিয়াহ'লে টুৱেণ্টি ছিক্সৰ আধা হ'ব মানে তেৰ হৈ যাব বস্তুটো বুজি পাইছেনে আপোনালোকে কনচেপ্টটো তাৰপিছত এইখিনি কি আছে মাইনাছ মাইনাছ এইপিনে কি আছে বোলে ফ'ৰ্টিন বাই ফিফটিন আছে তাৰপিছত কি আছে পূৰণ ফাইভ বাই ছেভেন আছে তাৰপিছত কি আছে নাইন বাই টু আছে এতিয়া আমি কি কৰিম এতিয়া আমি হৰণৰ কামখিনি কৰিম হৰণ কাপ ক'ত আছে ইয়াতে বোলে ওৱান ছিক্সটি নাইনক থাৰ্টিনেৰে হৰণ কৰিব লাগে কিমান বাট যাব ডাইৰেক্টলি থাৰ্টিন বাদ যাব যাবনে তেৰ তেৰ গুণ এশ ঊনসত্তৰ হয়নে তাৰপিছত মাইনাছ মাইনাছ তাৰপিছত এইখিনি গোটেইখিনি যিহেতু পূৰণ আছে গতিকে আমি এইখিনি ধুনীয়াকা কৰিব পাৰোঁ পাছেৰে পোন্ধৰক যাব কিমান বাৰ তিনবাৰ তিনিৰে নক যাব কিমান বাৰ তিনবাৰ তাৰপিছত ইয়াতে আমি কিমান পালোঁ সাতেৰে চৈধ্যক যাব কিমান বাৰ দুই বাৰ এই দুইৰে এইটোক আমি কাটিলোঁ গতিকে তলত একো নাই ওপৰত কি থাকিলে তিনি থাকিলে অৰ্থাৎ এইখিনিৰ মান কিমান হ'ব তিনি হ'ব মানে তেৰ তিনি গ'লে কিমান হ'ব দহ হ'ব গতিকে ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো কিমান হ'ব দহ হ'ব অৰ্থাৎ ডি নম্বৰ অপশ্যনটো ইয়াতে শুদ্ধ উত্তৰ ইয়াৰে পিছত আপোনালোকে চাওক ইয়াৰে পিছত আমি তিনি নম্বৰৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ এই চিম্প্লফিকেশ্যনৰ যিখিনি কুৱেশ্যন এইখিনি মানে বহুত ইম্পৰ্টেণ্ট হয় পৰীক্ষাত মানে ইয়াৰে পৰা এটা প্ৰশ্ন নিশ্চয় আপোনালোকে সকলোৱে দেখিবলৈ পায় গতিকে ধুনীয়াকৈ আপোনালোকে কৰি থাকক যে ইয়াতে আমাক কি কৈছে পোনপ্ৰথমে আমি যদি ইয়াৰ অপাৰেচনখিনি চাই লওঁ তেতিয়াহ'লে আমাক কি দিছে ইয়াতে যোগ তাৰপিছত অফ হৰণ যোগ হৰণ অফ আৰু পূৰণ হয়নে গতিকে আমি অফৰ যিখিনি কাম সেইখিনি আমি আগতীয়াকৈ কৰিব লাগিব যদি আমি অফৰ কামখিনি আগতে কৰোঁ তেতিয়াহ'লে কি আছে পাঁচ যোগ চাৰি এইখিনি আমি যেনেকৈ আছে তেনেকৈ ৰাখিছোঁ চাৰিটো ৰাখিব নোৱাৰিম ন চাৰিটো আৰু তিনিটো অফৰ মাজত আছে গতিকে চাৰি তিনিগুণ কিমান হ'ব বাৰ হ'ব হয়নে চাৰি তিনিগুণ ইয়াতে কিমান হ'ব বাৰ হ'ব তাৰপিছত হৰণ আছে চাৰি যোগ আছে পাঁচ তাৰপিছত হৰণ আছে পাচ অফ চাৰি হয়নে পাঁচ চাৰি গুণ কিমান হ'ব ইয়াতে বোলে বিছ অফ মানে আমাৰ জেনেৰেলি পুৰণ বুজোৱা যায় হয়নে তাৰপিছত ইয়াতে আকৌ কি আছে পুৰণ আকৌ চাৰি আছে হয়নে মিলিছে এইবাৰ ঠিকে আছে গতিকে এইবাৰ চাওক আপোনালোকে এইবাৰ আমি কি কৰিব লাগিব হৰণৰ কামখিনি কৰিব লাগিব পাঁচটো যেনেকৈ আছে তেনেকৈ থাকক বাৰক যদি চাৰিৰে হৰণ কৰোঁ তিনিবাৰ যাব যাবনে তাৰপিছত কি আছে ইয়াতে যকচিন আছে পাঁচক বিচেৰে হৰণ কৰিলে কিমান হ'ব পাঁচক যদি আমি বিচেৰে হৰণ কৰোঁ তেতিয়াহ'লে কিমান পাম আমি ইয়াতে চাৰিভাগৰ এক পাম হয়নে ওৱান বাই ফ'ৰ পাম তাৰপিছত ইয়াতে কি আছে পুৰণ চাৰি আছে এতিয়া কি কাম কৰিব লাগিব আমি যিহেতু যোগ আৰু পূৰণ আছে গতিকে পুৰণৰ কামখিনি আগতে কৰিব লাগিব পুৰণৰ কাম কৰিলে কি হ'ব এই চাৰিটো এই চাৰিটো কটা কুটা গ'ল থাকিল কি ইয়াতে এক থাকিল মানে পাঁচে তিনি কি হ'ল ইয়াতে আঠ আঠে একে কিমান হ'ব ন ঠিক আছে গতিকে ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো কিমান হ'ব ইয়াতে ন হ'ব গতিকে ইয়াতে অপশ্যনত হয়তো ন নম্বৰ অপশ্যনটো ৰখা নহ'লে কিন্তু ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো কিমান হ'ব ন হ'ব নিশ্চয় আপোনালোকে পোৱাৰ ক্লিয়াৰকৈ বুজি পাইছে মানে এই যিটো কুৱেশ্যন আমাৰ ইয়াতে দিয়া হৈছিলে এই কুৱেশ্যনটোৰ যিটো শুদ্ধ উত্তৰ সেইটো কিমান হ'ব নহ'ব ঠিক আছে ত' এইবাৰ আমি ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটো আপোনালোকে ধুনীয়াকৈ চাব ইয়াতে কি দিছে যে তিনি পূৰণ চবচে ডাঙৰ বন্ধনীডাল দিয়া আছে তাৰপিছত আছে পাঁচ যোগ কুটিল বন্ধনী দিয়া আছে আঠ বিয়োগ আমাৰ চন্দ্ৰ বন্ধনী ষ্টাৰ্ট হৈছে ইয়াতে ছয় যোগ তিনি ওপৰত আকৌ দীৰ্ঘমাত্ৰা আছে তাৰপিছত ব্ৰেকেট ক্ল'জ হৰণ তিনি ব্ৰেকেটখিনি শেষ কৰি দিছে গোটেইখিনি ঠিক আছে তো ইয়াতে আমি চবচে ফাষ্ট কি কৰিব লাগিব এই দীৰ্ঘমাত্ৰাডাল য'ত আছে আমি সেইটো কাম আগতে কৰিব লাগিব মানে চাওক তিনি পূৰণ পাঁচ যোগ আঠ তাৰপিছত বিয়োগ ছয় তিনি কিমান হ'ব ন তাৰপিছত হৰণ তিনি তাৰপিছত কি আছে আমাৰ ব্ৰেকেটখিনি ক্ল'জ হয়নে ত' এইবাৰ আমি কোনটো কাম কৰিব লাগিব এইবাৰ আমি কুটিল বন্ধনীৰ ভিতৰত যিখিনি আছে সেইখিনি আমি কৰিব লাগিব তো কুটিল বন্ধনীৰ ভিতৰত কোনে কোনে আছে কুটিল বন্ধনিৰ ভিতৰত আছে আপোনাৰ ইয়াতে আঠ মাইনাছ ন হৰণ তিনি হয়নে গতিকে ইয়াতে কাৰ কাম কৰিম আগতে মাইনাছখিনি কৰিম নে আগতে আমি হৰণৰ কামখিনি কৰিম বুলি আগতে আমি ইয়াতে কি কৰিম হৰণৰ কামখিনি কৰিম গতিকে ন তিনিৰ হৰণ কৰিলে কিমান হ'ব তিনি পাঁচ যাব বস্তুটো বুজি পাইছেনে আপোনালোকে ধুনীয়াকৈ তো এতিয়া আপোনালোকে চাওক ইয়াৰ পৰা যদি কৰি যায় এইখিনি তিনি পূৰণ পাঁচ যোগ আঠত তিনি গ'লে কিমান থাকিব আঠত তিনি গ'লে থাকিব আপোনাৰ কিমান পাঁচ হয়নে এইখিনিলৈকে ধুনীয়াকৈ ক্লিয়াৰ হৈ আহিছে এতিয়া আপোনালোকে চাওক ইয়াতে কি আছে যে যিহেতু এইখিনি ব্ৰেকেটৰ মাজত আছে গতিকে ব্ৰেকেটৰ মাজত আমি আগতে কি কৰিব লাগিব এইখিনি যোগ কৰিব লাগিব পাছে পাছে কিমান হ'ব বোলে দহ তো দহ তিনিগুণ আমি কিমান পালোঁ এতিয়া পাছে পাছে আমি দহ পালোঁ দহ তিনিগুণ আমি কিমান পালোঁ ইয়াতে ত্ৰিছ পালোঁ গতিকে ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো কিমান হ'ব ত্ৰিছ হ'ব অৰ্থাৎ ইয়াৰে চি নম্বৰ অপশ্যনটো শুদ্ধ উত্তৰ হ'ব ঠিক আছে বস্তুটো বুজি পাইছে আপোনালোকে মানে ইয়াতে কি বুলি কয় তিনি পাঁচগুণ পোন্ধৰ পোন্ধৰ যোগ পাঁচ বিছ তেনেকৈ লিখিলে কিন্তু নহ'ব মানে ইয়াতে যিহেতু এই পাঁচ দুটা ব্ৰেকেটৰ মাজত আছে আমি ব্ৰেকেটৰ কামখিনি আগতে কৰিব লাগিব কিন্তু যদি ব্ৰেকেট নাথাকে যদি এনেকৈ থাকিল হয় তিনি পূৰণ পাঁচ যোগ পাঁচ তেতিয়াহ'লে কি কৰিব লাগিলেহেঁতেন তেতিয়াহ'লে আমি আগতে পাঁচ তিনি গুণ পোন্ধৰ তাৰপিছত পাঁচ হয়নে পোন্ধৰ পাঁচ বিছ আমি ইয়াতে লিখিব লাগিলহেতেন কিন্তু এই ব্ৰেকেটটো দিয়াৰ বাবে আমাৰ কি হৈছে উত্তৰটো ইয়াতে উল্টি গৈছে নিশ্চয় আপোনালোকে ক্লিয়াৰকৈ বুজি পাইছে সকলোৱে তো এনেকুৱা ধৰণৰ প্ৰশ্নই আপোনালোকৰ বদমাছ ৰোল ইউজ কৰি কিনে হয়তো দিব পাৰে গতিকে ইয়াৰ পিছত আকৌ ধুনীয়া ধুনীয়া প্ৰশ্ন আছে বহুকেইটা প্ৰশ্ন আপোনালোকৰ মাজলৈ লৈছোঁ গোটেইকেইটা প্ৰশ্ন আপোনালোকে ধুনীয়াকৈ চাই থাকক আৰু আজি আমি এলজাব্ৰিক যিখিনি চিম্প্লিফিকেশ্যন সেইখিনিও আমি ধুনীয়াকৈ আলোচনা কৰিম অৰ্থাৎ যিখিনি বীজগণিত মানে সূত্ৰ আছে গোটেইখিনি সূত্ৰ আজি আমি ধুনীয়াকৈ আলোচনা কৰিম এই ক্লাছটোত ঠিক আছে সেইখন খুব সুন্দৰ এটা প্ৰশ্ন আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত বাৰে প্ৰতি অহা বুলি ক'লেও ভুল নহয় বিভিন্ন ধৰণৰ পৰীক্ষাতে এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ অহা দেখা গৈছে মানে কুৱেশ্যনটোত ইয়াতে কি কৈছে যে যদি দুইশ সোতৰ পুৰণ পোন্ধৰ সমান বত্ৰিছশ পঁচপন্ন হয় তেতিয়াহ'লে দুই দশমিক এক সাত পূৰণ শূন্য দশমিক এক পাঁচ মানে কি হ'ব ত' এই যিটো কনচেপ্ট এই কনচেপ্টটো বহুতেই ইজি হয় কোনো ধৰণৰ আপোনালোকে ইয়াতে কৰিও চাব নালাগে চিধাই আপোনালোকে এনচাৰ কৰিব পাৰিব মানে ইয়াতে আপোনালোকে কি চাব লাগে জানেনে ইয়াতে আপোনালোকে চাব লাগে যে ইয়াতে যি দুইশ সোতৰ পূৰণ পোন্ধৰ দিছে ইভাগে যদি আমি দশমিকটো নাই বুলি ভাবোঁ তেতিয়াহ'লে আমাৰ দুইশ সোতৰ পূৰণ পোন্ধৰই হ'ব হ'বনে নহ'ব অৰ্থাৎ ইয়াৰে যিটো পূৰণ ফল বত্ৰিছশ পঁচপন্ন ইভাগেও আমি বত্ৰিছশ পঁচপন্নই পাম পামনে নেপাম যদি সিপিনেও আমি বত্ৰিছশ পঁচপন্নই পাম তাৰ মাজত পাৰ্থক্যটো কি হ'ব যে পাৰ্থক্যটো আমাৰ এইটোৱে হ'ব ইয়াতে আমাৰ দুইঘৰত দশমিক আছে ইয়াতে আমাৰ দুইঘৰত দশমিক আছে অৰ্থাৎ দুইঘৰত দুইঘৰ কিমান ট'টেল চাৰি ঘৰ মানে যিটো উত্তৰত চাৰি ঘৰত দশমিক আছে সেইটোৱে কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ এতিয়া যদি আমি প্ৰথমটো চাওঁ তেতিয়াহ'লে ইয়াতে একঘৰত দশমিক আছে কি কয় তিনিঘৰত দশমিক আছে নহ'ব দুই ঘৰত দশমিক আছে নহ'ব এক ঘৰত দশমিক আছে নহ'ব কিন্তু লাষ্টটো যদি আমি চাওঁ তেতিয়াহ'লে ইয়াতে কি আছে দেখিছোঁ আমি চাৰি ঘৰত দশমিকটো দিয়া আছে মানে এইটোৱে কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ চাওক আপোনালোকে এঘৰ দুই ঘৰ তিনি ঘৰ চাৰিঘৰ ত' চাৰি ঘৰৰ আগত কি আছে দশমিকটো বহি আছে মানে এইটোৱে কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ নিশ্চয় আপোনালোকে সকলোৱে ধুনীয়াকৈ বুজিব পাৰিছে এতিয়া চাওক ইয়াৰে পিছৰ প্ৰশ্নটো আৰু এইটো প্ৰশ্ন বহুত ইম্পৰটেণ্ট হয় ইয়াতে কি কৈছে যে ওৱান টু দি পাৱাৰ ওৱান থাৰ্টি টু বাই ফাইভ মাইনাছ ওৱান তাৰপিছত প্লাছ থ্ৰি টু ডি পাৱাৰ মাইনাছ ওৱান হয় আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন যদি আমি কৰিবলৈ যাওঁ কেনেকৈ কৰিম পোনপ্ৰথমে আমি এইটো বস্তু জানিব লাগিব যে এক যদি আমি এশ বত্ৰিছটা পূৰণ কৰোঁ তেতিয়াহ'লে তাৰ পূৰণ ফল কিমান পাম বোলে একে পাম এক যিমানটা পূৰণ নকৰোঁ কিয় তাৰ উত্তৰ আমি সদায় একে পাম এইটো আপোনালোকেও জানে এতিয়া ইয়াতে যিটো দিছে ফাইভ টু ডি পাৱাৰ মাইনাছ ওৱান তাৰ মানে কি ফাইভ টু ডি পাৱাৰ মাইনাছ ওৱান মানে হৈছে আপোনাৰ পাঁচভাগৰ এক ঠিক আছে তাৰপিছত কি আছে ইয়াতে যোগ চিন থ্ৰী টু ডি পাৰ মাইনাছ ওৱান মানে কি তিনিভাগৰ এক এতিয়া কি কৰিব লাগিব পোনপ্ৰথমে আপোনালোকে এই পাঁচভাগৰ এক আৰু তিনিভাগৰ একক আপোনালোকে ধুনীয়াকৈ যোগ কৰক কিমান হ'ব যোগ ফলটো পাঁচ তিনি গুণ কি হ'ব ইয়াতে লখাগুট আপুনি পালে কিমান পোন্ধৰ হয়নে আৰু ওপৰত কি হ'ব আপোনালোকে পাঁচ তিনি কিমান হ'ব আঠ হ'ব মানে পোন্ধৰ ভাগৰ আঠ আপোনালোকে ইয়াৰে যোগ ফলটো পাব পাবনে তাৰপিছত আপোনালোকে চাওক যে ইয়াতে ওপৰত কি আছে এক আছে গতিকে এই যিটো পোন্ধৰ এই পোন্ধৰটো এতিয়া আপোনালোকে ধুনীয়াকৈ ওপৰৰ যিটো এক আছে একটোৰ লগত পূৰণ কৰি দিয়ক অৰ্থাৎ ইয়াৰে যিটো ভগ্নাংশ মানে যিটো উত্তৰ সেইটো কিমান হ'ব আঠভাগৰ পোন্ধৰ হ'ব ঠিক আছে এতিয়া আঠভাগৰ পোন্ধৰক আমি কেনেকৈ লিখিব পাৰোঁ যিহেতু ইয়াতে উত্তৰবিলাক সমষ্টত দিয়া আছে গতিকে আঠেৰে পোন্ধৰ হৰণ কৰক এক বাজ যাব সাত বাকী ৰ'ব হয়নে তাৰমানে কি হ'ব এক সমস্ত আঠভাগৰ সাত ইয়াৰে শুদ্ধ উত্তৰ মানে ইয়াতে কোনটো শুদ্ধ উত্তৰ হ'ব এই নম্বৰ অপশ্যনটোৱে ইয়াতে শুদ্ধ উত্তৰ হ'ব পূৰা ক্লিয়াৰ আপোনালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ক্লিয়াৰ বন্ধুসকল এইবাৰ আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ ইয়াতে প্ৰশ্নটোত আমাক কি কৈছে যে একৈছ দশমিক দুই পুৰণ একৈছ দশমিক দুই বিয়োগ দুই পুৰণ একৈছ দশমিক দুই পুৰণ এঘাৰ দশমিক দুই যোগ এঘাৰ দশমিক দুই পূৰণ এঘাৰ দশমিক দুই তো এইখিনি যদি আমি পূৰণ কৰি কৰিবলৈ যাওঁ তেতিয়াহ'লে আমাৰ হাৱা টাইট হৈ যাব কাৰণ বহুখিনি সময় এইটোতে নষ্ট হৈ যাব কিন্তু আমি তেনেকুৱাকৈতো কৰিব নোৱাৰিম তো এইটো কি হয় জেনেৰেলি এলজাব্ৰিক চিম্প্লিফিকেশ্যনৰ এটা কুৱেশ্যন হয় অৰ্থাৎ ইয়াতে এটা এলজাব্ৰিক ফৰ্মুলা ইউজ হৈ আছে কি হৈ আছে যে যদি আমি একৈছ দশমিক দুইটোক যদি এ হিচাপে ধৰোঁ তেতিয়াহ'লে এ পূৰণ এ মানে কি হ'ব এ স্কুৱেৰ এইটো যদি দুইটোৰ দুই আছে আৰু এইটো এ ধৰিছিলোঁ এইটো যদি আমি এইবাৰ বি বুলি ধৰোঁ এঘাৰ দশমিক দুইটো তেতিয়াহ'লে কি হ'ব যে মাইনাছ দুই এ বি যোগ বি বি দুইটাই আছে মানে বি স্কুৱেৰ অৰ্থাৎ ইয়াতে আমি কি দেখিছোঁ এস্কুৱাৰ মাইনাছ টু এ বি প্লাছ বি স্কুৱেৰ তাৰ মানে কি এস্কোৱেৰ মাইনাছ টু এ বি প্লাছ বি স্কুৱেৰ মানে কি হয় বোলে এ মাইনাছ বি হোল স্কুৱেৰ ঠিক আছে এইটোত পৰি আছে গতিকে ইয়াতে যদি আমি এ মাইনাছ বি কৰোঁ এৰ পৰা যদি আমি বিটো বিয়োগ কৰি দিওঁ এ মানে কিমান একৈছ দশমিক দুই আৰু এইটো এঘাৰ দশমিক দুই গতিকে একৈছ দশমিক দুইৰ পৰা এঘাৰ দশমিক দুই ব্যয় কৰি দিলে কিমান থাকিব দহ থাকিব এতিয়া দহটোক আমি স্কুৱাৰ কৰি দিলে হৈ গ'ল ইয়াৰে উত্তৰটো দহ দহ গুণ কিমান বোলে এশ গতিকে ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব এশ হ'ব অৰ্থাৎ এই নম্বৰ অপশ্যনটো ইয়াতে শুদ্ধ হ'ব কিন্তু আপোনালোকে এই কনচেপ্টবিলাক ধুনীয়াকৈ জানিব লাগিব গতিকে এতিয়া আমি অকণমান সময় ইয়াৰে যিখিনি এলজাব্ৰিক চিম্প্লিফিকেশ্যন আছে সেই এলজাব্ৰিক চিম্প্লিফিকেশ্যনৰ কিছুমান ইম্পৰ্টেণ্ট ফৰ্মুলা আজি আলোচনা কৰিম গতিকে ধুনীয়াকৈ আপোনালোকে সকলোৱে প্ৰতিটো ফৰ্মুলা একেবাৰে লিখি থ'ব আৰু এইখিনি অন্ততঃ মুখস্থ কৰিব আৰু যদি আপোনালোকে এইকেইটা অন্ততঃ মুখস্থ কৰি ৰাখিব পাৰে যিকেইটা মই আপোনালোকক আজি দিবলৈ ওলাইছোঁ আপোনালোকে যিকোনো পৰীক্ষা দিবলৈ যাওক তাত এই এলজাব্ৰিক চিম্প্লিফিকেশ্যনৰ যিটো কুৱেশ্যন থাকিব সেইটো চুপকিমে কৰিব পাৰিব ঠিক আছে ত' ধুনীয়াকৈ আপোনালোকে নোটছটো কৰক আপোনালোকে ধুনীয়াকৈ ইয়াতে এটা হেডলাইন এনেকৈ বনাই লওক যে ইম্পৰ্টেণ্ট ফৰ্মুলাছ আৰু আমি এলজাব্ৰিক চিম্প্লিফিকেশ্যনৰ প্ৰতিটো ফৰ্মুলাই টাছ কৰিবলৈ ট্ৰাই কৰিম যিখিনি বেছিক হয় একচুৱেলি সেইখিনি বহুত এডভান্সখিনি আমি কৰিব নালাগে চাওক ইয়াতে যিটো চবচে ফাষ্ট ফৰ্মুলা এই ফৰ্মুলাটো কি হৈছে যে এ প্লাছ বি হোল স্কুৱেৰ হয়নে এ প্লাছ বি হোল স্কুৱেৰ এতিয়া এ প্লাছ বি হোল স্কুৱেৰ মানে কি হয় নিশ্চয় আপোনালোকে এইটো সকলোৱে জানে যে এ প্লাছ বি হোল স্কোৰ তাৰমানে হৈছে আমাৰ এস্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ টু এ বি হয়নে আচ্ছা ইয়াৰে যদি আপোনালোকে পিছৰটো সূত্ৰ চাই তেতিয়াহ'লে দুই নম্বৰ সূত্ৰটো আপোনালোকে কি লিখক যে এ মাইনাছ বি হোল স্কোৰ এতিয়া এ প্লাছ বি হোল স্কোৰ মানে আমি গম পালোঁ এস্কুৱাৰ প্লাছ বি স্কোৰ প্লাছ টু এ বি গতিকে এ মাইনাছ বি হোল স্কোৰ মানে কিমান হ'ব যে ইয়াতে হ'ব এ স্কুৱেৰ প্লাছ বি স্কোৱেৰ মাইনাছ টু এ বি মানে এ প্লাছ বি হোল স্কোৰ মানে আছিলে এস্কোৰ প্লাছ বি স্কোয়াৰ প্লাছ টু এ বি আৰু এ মাইনাছ বি হোল স্কোৰ মানে হৈছে এস্কোৰ প্লাছ বি স্কোয়াৰ প্লাছ টু এ বি ঠিক আছে এতিয়া চাওক তিনি নম্বৰ সূত্ৰটো যদি আমি ইয়াৰ পৰা নিজে বনাই লওঁ মানে এ প্লাছ বি হ'ল ঠিক আছে এ প্লাছ বি হ'ল এইটো যদি আমি ৰাখোঁ আৰু ইয়াৰ লগত যদি আমি এ মাইনাছ বি হ'লটো পূৰণ কৰি দিওঁ এ মাইনাছ বি হ'ল তেতিয়াহ'লে আমি ইয়াতে কি পাম তেতিয়াহ'লে ইয়াতে আমি পাম এস্কুৱেৰ মাইনাছ বি স্কুৱেৰ ঠিক আছে ইয়াতে আমি কি পাম এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ অৰ্থাৎ এ প্লাছ বি হ'ল ইণ্টু এ মাইনাছ বি হ'ল তাৰমানে কি হয় এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ হয় তাৰপিছত যদি আমি ইয়াৰে চাৰি নম্বৰ সূত্ৰটোৰ মাজলৈ যাওঁ মানে ইয়াতে যিটো আমি অকণমান আগতে প্ৰথমতে পাইছিলোঁ যে এ প্লাছ বি হ'ল স্কুৱেৰ এ প্লাছ বি হোল স্কুৱেৰ এইটোৰ লগত যদি আমি এ মাইনাছ বি হোল স্কুৱেৰটো যদি আমি কৰি দিওঁ মানে এ প্লাছ বি হোল স্কোৰ আৰু ইয়াৰ লগত যদি আমি এইবাৰ কি কৰি দিওঁ ইয়াৰ লগত যদি আমি যোগ কৰি দিওঁ এ মাইনাছ বি হোল স্কোৱেৰ তেতিয়াহ'লে আমি ইয়াৰে ভেলুটো কি পাম তো তেতিয়াহ'লে আপোনালোকে মনত ৰাখিব ইয়াৰে যিটো মান সেই মানটো আপোনালোকে কিমান পাব টু ইন্টু টু ইন্টু এ স্কুৱেৰ প্লাছ আপোনালোকে প্লাছ পাব ন টু ইনটু স্কুৱেৰ প্লাছ বি স্কুৱাৰ ঠিক আছে ত' এই সূত্ৰবিলাক আপোনালোকে ধুনীয়াকৈ মুখস্থ কৰি ৰাখক তাৰপিছত পাঁচ নম্বৰ সূত্ৰ যদি আমি চাওঁ তেতিয়াহ'লে মানে ইয়াৰ পৰাই আমি বনাই ল'ব পাৰোঁ যে এ প্লাছ বি হোল স্কুৱেৰ মাইনাছ এ মাইনাছ বি হোল স্কুৱেৰ তেতিয়াহ'লে আপোনালোকে ইয়াতে কিমান পাব মানে এক নম্বৰ সূত্ৰৰ পৰা দুই নম্বৰ সূত্ৰত যদি আপোনালোকে বিয়োগ কৰি দিয়ে তেতিয়াহ'লে আপোনালোকে কিমান পাব ইয়াৰে যিটো ভেলু সেইটো পাব আপোনালোকে ফ'ৰ এ বি ঠিক আছে তো এইবিলাক ধুনীয়াকৈ মই আগতে মানে প্ৰতিটো মানে ফৰ্মুলাই ধুনীয়াকৈ ডিছকাশ্ব কৰিছোঁ আপোনালোকে মই আগৰ ভিডিঅ'সমূহ চাব পাৰে কিন্তু এনেকুৱাকৈ মুখস্থ কৰি ৰাখিলেও আপোনালোকৰ হৈ যাব মানে এ প্লাছ বি হ'ল স্কোৱাৰ ইকুৱেল স্কেৱেৰ প্লাছ বিস্কুৱাৰ প্লাছ টু এ বি এ মাইনাছ বি হ'ল স্কোৱাৰ ইকুৱেল স্কুৱাৰ প্লাছ বি স্কুৱাৰ মাইনাছ টু এ বি এ প্লাছ বি হ'ল ইণ্টু এ মাইনাছ বি হ'ল ইকুৱেল স্কুৱাৰ মাইনাছ বি স্কেৱেৰ এ প্লাছ বি হ'ল স্কুৱেৰ প্লাছ এ মাইছ বি হ'ল স্কেৰ ইকুৱেল টু ইন টু এস্কেৰ প্লাছ বি স্কেৱেৰ তাৰ পিছত এ প্লাছ বি হ'ল স্কুৱাৰ মাইনাছ এ মাইনাছ বি হ'ল স্কুৱেৰ ইকুৱেল কি হ'ব এবি হয়নে তো এনেকুৱাকৈ কচেপ্টবিলাক ধুনীয়াকৈ আপোনালোকে ক্লিয়াৰ কৰি ৰাখক তাৰ পিছত আপোনালোকে ছয় নম্বৰ সূত্ৰ এটা লিখক এইটো হৈছে আপোনালোকৰ এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ এইটো কি হ'ব মানে এস্কুৱেৰ মাইনাছ বি স্কুৱেৰ আমি অকণমান আগতে পালোঁ এইখিনি ত' এস্কুৱেৰ প্লাছ বি স্কুৱেৰ যদি হয় তেতিয়াহ'লে আপোনালোকে কি লিখিব লাগিব ইয়াতে এ প্লাছ বি হোল স্কুৱেৰ আৰু ইয়াৰ পৰা মাইনাছ কৰিব লাগিব আপুনি কিমান টু এ বি ঠিক আছে ইয়াৰ ভেলুটো কি হ'ব এ প্লাছ বি হোল স্কুৱেৰ মাইনাছ টু এ বি ঠিক আছে ছয়টা সূত্ৰ আমি ধুনীয়াকৈ ক্লিয়াৰ কৰিলোঁ বেছি নিদিওঁ বাৰু আকৌ সাতটা একটা প্ৰশ্ন পুনৰ দিলোঁ মানে এটা মানে ফৰ্মুলা পুনৰ দিলোঁ ইয়াতে ত' এইটো কি হয় এ কিউব মাইনাছ বি কিউব আহে বাৰু কেতিয়াবা কেতিয়াবা এ কিউব মাইনাছ বি কিউব আৰু একিউব মাইনাছ বি কিউব মানে কি হয় যে এ কিউব মাইনাছ বি কিউব মানে হৈছে এ মাইনাছ বি হ'ল এ মাইনাছ বি হ'ল তাৰপিছত আপুনি কি লিখিব লাগিব এ স্কুৱেৰ প্লাছ এ বি প্লাছ বি স্কুৱেৰ ঠিক আছে এ কিউব মাইনাছ বি কিউব মানে কি হয় এ মাইনাছ বি হ'ল ইনটো এস্কুৱেৰ প্লাছ এ বি প্লাছ বি স্কুৱেৰ তাৰপিছত আপোনালোকে যদি আকৌ এটা সূত্ৰ দি দিছোঁ মানে আঠ নম্বৰ সূত্ৰটো যদি আপোনালোকে লিখে এ কিউব প্লাছ বি কিউব তেতিয়াহ'লে আপোনালোকে কি লিখিব লাগিব ইয়াতে যে এ প্লাছ বি হ'ল তাৰপিছত আপোনালোকে ইয়াৰ লগত লিখিব লাগিব এ স্কুৱেৰ মাইনাছ এ বি প্লাছ বি স্কুৱেৰ ঠিক আছে ত' বেছি সূত্ৰ নালাগে বাৰু এই আঠথাই আপোনালোকক দি দিলোঁ আৰু এই আঠাটো ধুনীয়াকৈ আপোনালোকে আজিয়ে এতিয়াই ধুনীয়াকৈ মুখস্থ কৰক প্ৰতিটো মানে ইয়াতে ফৰ্মুলাই বহুত ইম্পৰ্টেণ্ট ৰ'ল প্লে' কৰিব আপোনালোকৰ যিকোনো এক্সামৰ যিকোনো কুৱেশ্যনতে যেনে আমি অকণমান আগতে এটা কুৱেশ্যন কৰিলোঁ এ স্কুৱেৰ প্লাছ টু এ বি প্লাছ বি স্কুৱাৰ তাৰমানে কি আছিলে এ প্লাছ এ এ মাইনাছ বি হ'ল স্কুৱেৰ এনেকুৱা আছিলে হয়নে ঠিক তেনেকুৱা ধৰণৰ প্ৰশ্নই আপোনালোকে পৰীক্ষাত দেখিবলৈ পাব গতিকে আজি ময়ো আপোনালোকলৈ ইয়াৰ লগত ৰিলেটেড বহুকেইটা প্ৰশ্ন লৈ আহিছোঁ গতিকে আপোনালোকে ধুনীয়াকৈ প্ৰশ্নসমূহ চাই থাকক আৰু এই অন্ততঃ ফৰ্মুলাকেইটা এই আঠটা যি ফৰ্মুলা আপোনালোকে আগবঢ়াইছোঁ আঠথাই আপোনালোকে ধুনীয়াকৈ মুগস্থ কৰক খুব ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ইয়াতে যিটো আঠ নম্বৰ প্ৰশ্ন লোৱা হৈছে যে ফ'ৰ্টি থ্ৰী প্লাছ থাৰ্টি চেভেন হ'ল স্কুৱাৰ মাইনাছ ফ'ৰ্টি থ্ৰী মাইনাছ থাৰ্টি চেভেন হ'ল স্কেয়েৰ বাই কি আছে ফৰ্টি থ্ৰী ইন টু থাৰ্টি চেভেন মানে ইয়াতে যদি আমি ডাইৰেক্টলি এই সংখ্যাকেইটা পূৰণ হৰণ কৰিবলৈ যাওঁ তেতিয়াহ'লে আমাৰ বহুখিনি সময়ো যাব আৰু হয়তো শুদ্ধ উত্তৰটো পোৱাতে আমাৰ বহুত অসুবিধাও হ'ব কিন্তু যদি আমি ফৰ্টি থ্ৰী টুক এ বুলি ধৰোঁ যদি আমি থাৰ্টি চেভেন টুক বি বুলি ধৰোঁ আৰু এইটো যদি ধুনীয়াকৈ হোল স্কুৱেৰ কৰি দিওঁ কি হৈ গ'ল এ প্লাছ বি হোল স্কুৱেৰ মাইনাছ ফ'ৰ্টি থ্ৰীটোক আমি কি বুলি ধৰিছিলোঁ এ বুলি তাৰপিছত থাৰ্টি চেভেনটোক আমি বি বুলি হয়নে আৰু এইটো হোল স্কুৱেৰ হৈ গ'ল মানে কি এ স্কুৱেৰ এ প্লাছ বি হোল স্কুৱেৰ মাইনাছ এ মাইনাছ বি হোল স্কোৰ তাৰমানে কি আছিল ইয়াৰ অৰ্থটো আছিল যে ফ'ৰ এ বি পাইছিলোঁ আমি অকণমান আগতে যে এ প্লাছ বি হোল স্কোৰ মাইনাছ এ মাইনাছ বি হোল স্কোৰ তাৰমানে হৈছে ফ'ৰ এ বি আৰু তলত কি আছে আমাৰ তলত এ বি মানে তলত কি আছে এ বি আছে গতিকে এই এ বি এ বি কাটিলেও কি থাকিল ইয়াতে উত্তৰ হৈ থাকিল আমাৰ চাৰি মানে একো আমি পূৰণ কৰা নাই একোৱে আমি হৰণ কৰা নাই জাষ্ট আমি কনচেপ্টটো ইয়াতে বুজিছোঁ বুজাৰ লগে লগে আমাৰ এনচাৰ ওলাই গৈছে মানে চাৰি কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ অৰ্থাৎ বি নম্বৰ অপশ্যনটো ইয়াতে শুদ্ধ উত্তৰ চাওক আপোনালোকে ইয়াৰে পিছৰ প্ৰশ্নটো ধুনীয়াকৈ বুজি পাব বা এইটোত কি লোৱা হৈছে যে এইটোতো একেই ধৰণৰ কুৱেশ্যনৰ কনচেপ্টটো মই মানে ইয়াতে উঠাই দিছোঁ চাওক যদি টুৱেণ্টি চেভেনক আপোনালোকে এ বুলি ধৰে যদি থাৰ্টিনক আপোনালোকে বি বুলি ধৰে তেতিয়াহ'লে কি হ'ব এইটো এ প্লাছ বি হোল স্কুৱেৰ প্লাছ আছে এইবাৰ হয়নে গতিকে এইটো কি হ'ব এইবাৰ এ মাইনাছ বি হোল স্কুৱাৰ হয়নে বস্তুটো বুজি পাইছে আপোনালোকে এ প্লাছ বি হোল স্কোৰ প্লাছ এ মাইনাছ বি হোল স্কোৰ তাৰমানে কি আছিল তাৰমানে আছিলে আমাৰ টু ইন টু টু ইন টু এস্কুৱেৰ প্লাছ বি স্কুৱেৰ এইটো আছিলে আৰু তলত কি আছে এতিয়া ইয়াৰে তলত আছে আমাৰ কি এস্কুৱাৰ প্লাছ বি স্কুৱেৰ এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ আছে গতিকে এস্কুৱেৰ প্লাছ বি স্কুৱেৰ স্কোয়াৰ প্লাছ বি স্কুৱেৰ আমি কাটি দিলোঁ থাকিলে কি আমাৰ হাতত থাকিলে দুই অৰ্থাৎ ইয়াতে দুই নম্বৰত মানে যিটো এ নম্বৰত আছে সেইটো মানে ইয়াৰে শুদ্ধ উত্তৰ হ'ব দুই হ'ব ইয়াৰে শুদ্ধ উত্তৰ মানে এইখিনি যদি আমি স্কোৱেৰ কৰি লওঁ তাৰ পৰা যদি আমি এইখিনি স্কুৱেৰ আকৌ যোগ কৰি দিওঁ আৰু সেইখিনিক যদি আমি ইয়াৰে স্কুৱেৰ যোগ ফলেৰে হৰণ কৰি দিওঁ তেতিয়াহ'লে তাৰ উত্তৰ আমি কিমান পাম দুই পাম আমি কোনো ইয়াতে হৰণ পূৰণ কৰা নাই জাষ্ট আমি সূত্ৰখিনি ধুনীয়াকৈ মুখস্থ ৰাখিছোঁ আৰু তাৰ পৰা আমি ধুনীয়াকৈ উত্তৰবিলাক কৰি আছোঁ ঠিক আছে এতিয়া চাওক ইয়াৰে পিছৰ প্ৰশ্নটো এইটোও খুব ইম্পৰ্টেণ্ট হয় ইয়াতে কি দিয়া হৈছে নাইণ্টি ছেভেন প্লাছ থাৰ্টিন হোল স্কোৰ প্লাছ নাইণ্টি চেভেন মাইনাছ থাৰ্টিন হ'ল স্কেৰ তাৰপিছত কি দিছে ৰুট ওৱান ছিক্সটি নাইন ডিভাইড বাই নাইণ্টি ছেভেন স্কোৰ প্লাছ থাৰ্টিন স্কুৱেৰ ইন্নটু টুৱেলভ হয়নে ত' ইয়াতো একো টান কথা নহয় একদম চিম্পলি আমি কৰি কৰি যাম যে যদি আমি এইটোক কি বুলি ধৰোঁ এ আৰু তেৰটোক যদি বি বুলি ধৰোঁ তেতিয়াহ'লে কি হ'ব ইয়াতে এ প্লাছ বি হোল স্কোৰ আৰু এইখিনি এ মাইনাছ বি হোল স্কোৱাৰ মাজত কি চিন আছে প্লাছ চিন আছে গতিকে ইয়াতে কি হ'ব টু ইন্টু এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ হ'ব ইয়াতে কি আছে এইখিনি স্কুৱাৰ প্লাছ বিস্কুৱেৰ হ'ব হ'বনে স্কুৱেৰ প্লাছ বি স্কুৱেৰ হ'ব ইপিনে কি আছে ৰুট ওৱান ছিক্সটি নাইন তলত কি আছে বাৰ গতিকে এইখিনি এইখিনি আমি কাটি ল'লোঁ ওপৰত কি থাকিলে ইয়াতে ওপৰত থাকিলে দুই পূৰণ ৰুটৰ পৰা যদি আমি ওৱান ছিক্সটি নাইনটো বাহিৰ কৰোঁ তেতিয়াহ'লে কিমান হ'ব ইয়াতে তেৰ হ'ব হয়নে তাৰপিছত তলত কি আছে ইয়াতে বাৰ গতিকে এতিয়া যদি আমি দুইৰে বাৰক কাটি দিওঁ ছয় বাৰ যাব তাৰমানে আমি উত্তৰ কি পালোঁ ইয়াতে ছয় ভাগৰ তেৰ অৰ্থাৎ ছয় দুগুণ বাৰ তাৰপিছত এক ৰ'ল দহ ৰ'ল ছয় একগুণ ছয় তাৰপিছত চাৰি শূন্য ছয় ছয় গুণ ছয়ত্ৰিছ মানে দুই দশমিক এক ছয় আমি ইয়াতে লিখিব পাৰোঁ তাতকৈ আকৌ ওলাই থাকিব কিন্তু দুই দশমিক এক ছয়টো আমি ধুনীয়াকৈ ইয়াতে ৰাখি ল'ব পাৰোঁ মানে চি নম্বৰ অপশ্যনটো কি হ'ব ইয়াতে শুদ্ধ উত্তৰ ক্লিয়াৰ হৈছে আপোনালোকৰ কনচেপ্টখিনি চাওক ইয়াৰে পিছত আকৌ এটা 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 প্ৰশ্ন মই লৈছোঁ বহুত প্ৰশ্ন লৈ অহা নাই বাৰু কিন্তু যিকেইটা প্ৰশ্ন আনিছোঁ এইকেইটা বহুত বেছি ইম্পৰ্টেণ্ট হয় চাওক আপোনালোকে ধুনীয়াকৈ ইয়াতে কি লোৱা হৈছে যে এশ পাঁচ পূৰণ এশ পাঁচ য'ক পঁচানব্বৈ পূৰণ পঁচান্নব্বৈ এতিয়া এশ পাঁচ এশ পাঁচ গুণ কিমান বা পঁচানব্বৈ পঁচানব্বৈ গুণ কিমান এনেকৈ পূৰণ কৰিব গ'লে আপোনালোকৰ বহুত টাইম মেনেজ হ'ব গতিকে এইটো এশ পাঁচটোক যদি এ বুলি ধৰোঁ পঁচানব্বৈটোক যদি বি বুলি ধৰোঁ তেতিয়াহ'লে কি হ'ব বোলে এইটো এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ এতিয়া এস্কোৱেৰ প্লাছ বি স্কুৱেৰ মানে কি আছিলে যে এস্কোৱেৰ প্লাছ বি স্কুৱেৰ মানে আমাৰ আছিলে এ প্লাছ বি হোল স্কোৱেৰ হয়নে এ প্লাছ বি হোল স্কুৱেৰ তাৰপিছত আমাৰ আছিলে কি মাইনাছ টু এ বি হয়নে এ প্লাছ বি হোল স্কোৰ তাৰপিছত আমাৰ কি আছিলে মাইনাছ টু এ বি আছিলে আৰু এইটো যদি আমি ধুনীয়াকৈ কৰি যাওঁ তেতিয়াহ'লে আমি ইয়াতে কি দেখিবলৈ পাম আপোনালোকে ধুনীয়াকৈ এইটো কৰিব পাৰিব সকলোৱে যে ইয়াতে আমাৰ এৰ মান কিমান আছে এশ পাঁচ হয়নে এৰ মান আমাৰ কিমান আছে এশ পাঁচ য'ত বিৰমান কিমান আছে পঁচানব্বৈ হয়নে গতিকে দুয়োটা যোগ কৰিলে আমি কিমান পাম ইহঁত দুটাক যোগ কৰিলে আমি পাম ইয়াতে দুইশ গতিকে দুইশটোক যদি আমি কি কৰি দিওঁ বৰ্গ কৰি দিওঁ দুইশটোক যদি আমি এনেকৈ স্কুৱেৰ কৰিছোঁ তেতিয়াহ'লে আমি কিমান পাম ইয়াতে ইয়াতে আমি পাম চল্লিছ হাজাৰ হয়নে দুইশটোক আমি বৰ্গ কৰিলে আমি কিমান পাম চল্লিছ হাজাৰ পাম পামনে ক্লিয়াৰ আছে আপোনালোকৰ এইখিনিলৈকে কনচেপ্টখিনি এতিয়া চাওক ইয়াৰ পৰা আমি মাইনাছটো বিয়োগ কৰিব লাগে মানে দুই পূৰণ কি কৰিব লাগিব ইয়াতে এবি হ'লে কিমান হ'ব দুই পূৰণ এশ পাঁচ পুৰণ পঁচান্নব্বৈ দুই পূৰণ এশ পাঁচ পোৰাণ পঁচানব্বৈ কিমান হ'ব অকণমান জটিল লাগিছে নেকি নে দুই পোৰণ এশ পাঁচ পোৰাণ পঁচানব্বৈ আৰু এইখিনি পূৰণ কৰিলে আপোনালোকে ইয়াৰে পূৰণ ফলটো কিমান পাব ইয়াৰে পূৰণ ফল আপোনালোকে পাব ঊনৈছ হাজাৰ ঊনৈছ হাজাৰ নশ পঞ্চাছ পাব আপোনালোকে এবাৰ পূৰণটো কৰি চাব দিয়ক কেতিয়াবা ভুল হ'ব পাৰে গতিকে চল্লিছ হাজাৰৰ পৰা ঊনৈছ হাজাৰ নশ পঞ্চাছ বিয়োগ কৰিলে আপোনালোকে কিমান পাব ইয়াতে বিছ হাজাৰ পঞ্চাছ পাব মানে ইয়াতে যিটো বি নম্বৰ অপশ্যন সেইটোৱে কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ হ'ব ঠিক আছে তাৰ পিছৰটো প্ৰশ্নলৈ আমি আগবাঢ়িছোঁ ইয়াতে কি দিয়া হৈছে একেটা প্ৰশ্নই দেখিবলৈ পাইছোঁ যে এশ পাঁচ পূৰণ এশ পাঁচ এইবাৰ যোগ জেগাত বিয়কচিন দিছে তাৰপিছত পঁচানব্বৈ পূৰণ পঁচানব্বৈ তাৰমানে কি ইয়াতে এইবাৰ হৈছে এনেকুৱা যে এস্কুৱেৰ মাইনাছ বি স্কুৱেৰ আৰু এস্কুৱেৰ মাইনাছ বি স্কুৱাৰ মানে কি আছিলে যে এস্কুৱেৰ মাইনাছ বি স্কুৱেৰ মানে আছিলে এ প্লাছ বি হ'ল ইন্টু এ মাইনাছ বি হ'ল হয় এনে তেনেকুৱা আছিলে এ প্লাছ বি হ'ল ইন্টু এ মাইনাছ বি হ'ল গতিকে আমি যদি তেনেকুৱা কৰোঁ ইয়াতে তেতিয়া কি হ'ব এ প্লাছ বি হ'ল মানে কিমান হ'ব এইটো আৰু এইটো যোগ কৰিলে আমাৰ কিমান পাম দুইশ পাম এ প্লাছ বি হ'ল মানে ঠিক আছে আৰু এ মাইনাছ বি হ'ল মানে কিমান পাম আমি যদি এশ পাঁচৰ পৰা পঁচানব্বৈ বিয়োগ কৰোঁ তেতিয়াহ'লে কিমান পাম আমি ইয়াতে দহ পাম ঠিক আছে মানে দুইশ দহ গুণ এতিয়া কিমান হ'ব দুইশ আৰু দহ যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে কিমান পাম দুই হাজাৰ পাম পামনে তো দুই হাজাৰটো কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ অৰ্থাৎ চি নম্বৰ অপশ্যনটো ইয়াৰে শুদ্ধ উত্তৰ হ'ব নিশ্চয় আপোনালোকে সকলোৱে বুজি পাইছে মানে প্ৰশ্নসমূহ ঠিক এনেকুৱা ধৰণে থাকিব আপোনালোকক জাষ্ট কনচেপ্ট ইয়াতে মানে লগাই দিব আৰু কোনটো কনচেপ্ট ইয়াতে ব্যৱহাৰ হয় আপোনালোকে সেইখিনি ধুনীয়াকৈ জানি ল'ব লাগিব প্ৰশ্ন একচুৱেলি বহুত ল'ব লগা আছিলে কিন্তু ভিডিঅ'টো অলৰেডি বহুত দীঘলীয়া হৈছে আৰু হয়তো বহুত দীঘলীয়া হৈ যাব এনেকুৱাকৈ যদি প্ৰশ্নসমূহ আমি কৰি থাকোঁ গতিকে আপোনালোকে জনাব ইয়াৰে ওপৰত বা ছিম্প্লিফিকেশ্যন ওপৰত আকৌ কুৱেশ্যন লাগিব নে নালাগে যদি নালাগে তেতিয়াহ'লে অহাকালি আমি বেলেগ এটা চেপ্তাৰৰ পৰা কুৱেশ্যন আলোচনা কৰিম আৰু যদি লাগে তেতিয়াহ'লে পুনৰ আমি মানে চিম্প্লিফিকেশ্যনে অহাকালি আমি কেইটামান আকৌ মানে গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম ঠিক আছে গতিকে বন্ধুসকল আজি আৰু ভিডিঅ'টো দীঘলীয়া কৰিবলৈ নাযাওঁ ইমানখিনি আছিল আজিৰ এই ক্লাছটোত কেনেকুৱা পালে আপোনালোকে চাই সকলোৱে জনাব যদি ভাল লাগিছে সকলোৱে ভিডিঅ'টো লাইক কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকে এতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ আছে তেতিয়াহ'লে সকলোৱে ছাবস্ক্ৰাইব কৰিবচোন কিয়নো জ্ঞানযুক্তি হৈছে সদায় জানিব লগা বুজিব লগা আৰু শিকিব লগা ইউটিউব চেনেল ঠিক আছে গতিকে বন্ধুসকল সকলোকে এৰিছোঁ অহাকালি পুনৰ অন্য এটা নতুন আৰু একদম মেজেদাৰ ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে সকলোকে জনাইছো বাই বাই জয় আয়ক